চাওক ইয়াতে বিশ্বনাথৰ যি আজি মই পৰি ইয়াত কৰিলোঁ পৰিদৰ্শন কৰিলোঁ পৰিদৰ্শন কৰি এটা বস্তু গম পালোঁ যে মানুহ বিৰাট ইয়াত অসুবিধাত আছে জীৱন মৰণৰ মৃত্যুত তেওঁলোকে হাবু তাবু খাব লগা হৈছে আৰু তেওঁলোকৰ এতিয়া জীৱনক লৈ পেলাই হেতালি খেলি আছে চৰকাৰে ইপিনে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু পীযু হাজৰিকা ডাঙৰীয়া পীযু হাজৰিকা ডাঙৰীয়া যন্ত্ৰ মল্লভ ডাঙৰীয়া তেওঁলোকে শীত তাপ নিয়ন্ত্ৰিত কোঠাত বহি সিদ্ধাৰ্থ ভট্টই কি ক'লে ৰাজেন গোহাঁই মুখ্যমন্ত্ৰী ডাঙৰীয়াক কি ক'লে তেওঁলোকে সেইটো কামত ব্যস্ত কিন্তু তেওঁলোকৰ পীযুষ হাজৰিকাৰ নিজৰ বিভাগীয় তেওঁ যি বিভাগ এই বিভাগত কি হৈ আছে তেওঁ গম নাপায় বিশ্বনাথত তেওঁ আহি পেলাই আগতে পৰিভ্ৰমণ কৰি গৈছে কৰি পেলাই তেওঁ কৈ গৈছে ইয়াত অমুক হ'ব তমুক হ'ব কিন্তু আজি আহি আহি পেলাই চৰ জমিন তদন্ত আমি ইয়াত কৰিছোঁ ইয়াত অৱস্থা ইমানেই বেয়া আৰু যদি দহ প্ৰায় পোন্ধৰ ফুট যদি আৰু পানী যদি ভিতৰলৈ আহে বিশ্বনাথৰ আঠ দহ হেজাৰ মানুহ আঠ দহ হাজাৰ মানুহ কিন্তু পানীত উটি যাব যদি এইটো মাথাউৰি ভাঙে মুখ্যমন্ত্ৰী ডাঙৰীয়াই যেতিয়া বিশ্বনাথত আহিছিলে তেওঁ সেইটো সময়ত কৈ গৈছিলে যে ইয়াত পাভৈৰ পৰা পাভৈ নহয় আমাৰ পাণপুৰ যিটো মাথাউৰি এই মাথাউৰিটো তেওঁ প্ৰায় চাৰিশ কোটি টকা দি পেলাই তেওঁ ইয়াতে ৰাস্তা বনাব ৰাস্তাটো দূৰৰে কথা ৰাস্তা দূৰৰে কথা যিটো মাথাউৰি এতিয়া আছে কিছু কিছু জেগাত দেখিছোঁ যে সেই মাথাউৰি কাটি পেলাই ইয়াত মাটি দি আছে কিছু কিছু জেগাত গতিকে মুখ্যমন্ত্ৰী মই ইয়াতে বিভাগীয় যিসকল ব্যক্তি আছে তেওঁলোকক দুখ দিলেও নহ'ব কাৰণ ইয়াতে বাৰে বাৰে আমি গম পাইছোঁ কাৰো নাম ক'ব বিচৰা নাই ইয়াত বিভাগৰ পৰা অসম চৰকাৰলৈ বাৰে বাৰে স্কীমৰ কাৰণে ইয়াৰ পৰা গৈ আছে কিন্তু স্কীমটো বাৰে বাৰে ইগন'ৰ কৰে স্কীমটো বাৰে বাৰে ইগন'ৰ কৰে কাৰণ কৰিবই তেওঁলোকৰ এটা বিশেষ সম্প্ৰদায়ৰ মানুহ ইয়াত থাকে গতিকে স্কীমটো তেওঁলোকে এইটো কৰাটো তেওঁলোকৰ কৰ্তব্য বুলি ভাবিছে কাৰণ তেনেকৈ ভাবিবলৈ আমি এটা বাধ্য নহ'লে ইয়াত মানুহৰ পানীত হাঁহ নচৰা হৈছে মানুহ আপোনালোকে ইয়াত দেখিলে গম পাব যে মানুহে ঘৰ খালী কৰি আছে মানুহৰ জীৱনৰ লগত হেতালি খেলি থকা হৈছে সৰু সৰু বাচ্ছা আছে কিন্তু তেওঁলোকৰ কোনো কাণ খাৰ নাই তেওঁলোকে কেনেকৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াক প্ৰটেকশ্যন দিব পাৰে নতুন বিজেপি পুৰণা বিজেপি তেওঁলোকে সেইটো ধান্দাত আছে তেওঁলোকৰ বাকী একো কাম নাই অসমৰ মানুহে তেওঁলোকক ডেভেলপমেণ্ট কৰিবৰ কাৰণে উন্নয়ন কৰিবৰ কাৰণে ভোট দিছিলে কিন্তু একেই কৰিছে কংগ্ৰেছৰ সময়ত তেওঁলোকে আমাৰ দলটোত যেনেকৈ থাকি পেলাই বিসম্বাদ আৰম্ভ কৰিছিলে পৰৱৰ্তী সময়ত সেই আমি বিপৰ্যয়ৰ সন্মুখীন হৈছিলোঁ ঠিক একেধৰণেৰে বিজেপিত এতিয়া তেওঁলোকৰ মাজত গৃহ কণ্ডল মুখ্যমন্ত্ৰী ডাঙৰীয়াক কেনেকৈ প্ৰটেকশ্যন দিওঁ সেই ধান্দাত আছে অসমৰ মানুহক কেনেকৈ প্ৰটেকশ্যন দিওঁ তাৰ ধান্দাত নাই কিন্তু এতিয়া অসমৰ মানুহক প্ৰটেকশ্যন পীযুষ হাজৰিকাই নিদিয়ে পীযু হাজৰিকাই ডাঙৰীয়াক দম্ভালি মাৰি নিজৰ কেবিনত বহি এ চি লগাই তেওঁ নিজৰ কামত আছে মুখ্যমন্ত্ৰী ডাঙৰীয়াক প্ৰটেকশ্যন দিয়াত আছে অসমৰ মানুহক প্ৰটেকশ্যন নিদিয়ে বিশ্বনাথৰ মানুহক প্ৰটেকশ্যন নিদিয়ে মোৰ ভাষ্য নহয় ইয়াত লোকেল মানুহে কোৱা মানুহৰ ভাষ্য আপোনালোকে শুনিছে ইয়াত যিজন বিধায়ক আছে তেওঁকতো বিধানসভাত এশ ছাব্বিছজন বিধায়কৰ মাজত মই কেতিয়াও জীৱনত এটা কথা কোৱা দেখাই নাই সেই বিধায়কজনো ইয়াত আহি পেলাই উপস্থিত হোৱা নাইকিয়া গতিকে বিধায়ক নাই মন্ত্ৰী নাই মুখ্যমন্ত্ৰী নাই গতিকে অসমত এতিয়া অৰাজকতাৰ বাহিৰে একো নাইকিয়া আমি আপোনালোকৰ মাধ্যমেৰে মুখ্যমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ জনাম বিশ্বনাথত যি ভয়ংকৰ বানৰ পৰিস্থিতি হ'বলৈ গৈ আছে ইয়াৰ পৰা আপোনালোকে ৰক্ষা কৰক যিখিনি কাম হ'ব লাগে সেইখিনি ইমিডিয়েটলি আপোনালোকে কৰক বাকী কাম আপোনালোকে বন্ধ কৰক আপোনালোকৰ নিজৰ মাজত যি কাজিয়া আছে দৰ্জা বন্ধ কৰি ভিতৰত কাজিয়া কৰি থাকক অসমৰ মানুহে আমাক কাজিয়া নালাগে আমাক উন্নয়ন লাগে